ফাইনেলি গাইজ এটা ডিচেণ্ট চাউণ্ড শুনিবলৈ পাইছোঁ। ডিচেণ্ট চাউণ্ড ওলাইছে, কাম কৰিছে। লেভেল 3 যেতিয়া মই লৈ ল'ম নইজ কেঞ্চেলেশ্যনৰ যিটো লাইট ব্লিংক কৰি আছে মাজৰটো, মই 3 নম্বৰ ৰাখিছোঁ। তো তেনেকৈ ৰেকৰ্ডিং কৰি লওক, এটা ভাল ভইচ পাইছোঁ। গুড আফটাৰনুন গাইজ। পাৰ্চেল দুটামান দিছিলোঁ, কেনেকুৱা আহিছে চাওঁচোন। পাৰ্চেলকেইটা আজি আহি পালেহি। আগৰবাৰটো এইটো ৰিপ্লেচমেণ্ট হয় মাইকটো, এইটো চাম আজি কেনেকুৱা আহিলে, নহ'লে এবাৰ ডাইৰেক্ট ৰিফাণ্ডে কৰি দিব লাগিব। চিষ্টেমবোৰ বদলিছে আজিকালি ফ্লিপকাৰ্টৰ, ডাইৰেক্ট ৰিফাণ্ড নহয়। মই ৰিফাণ্ড কৰিছিলোঁ, হ'ল ৰিপ্লেচে। আকৌ এবাৰ আহিলে চাওঁ। আগৰ মাইকটো মানে বেকগ্ৰাউণ্ড চাউণ্ডটো সৰহকৈ চাউণ্ড এটা আহি থাকে ৰেকৰ্ড কৰাৰ পিছত। কিন্তু বেটেৰী বেকআপ ভাল ইয়াৰ। এইটো মই এতিয়া আনবক্স কৰিম আপোনালোকৰ আগত। তাৰ আগতে এইটো দেখাইছোঁ, মই এটা টেক পেন দিছিলোঁ, এইটো কেনেকুৱা আহিছে চাম এতিয়া। কেমেৰামেন নাই, নিজে কেমেৰা ধৰি এখন হাতে আনবক্সিং কৰিছোঁ আৰু যেন তেন। পেনটো ভালেই আহিছে যেন লাগিছে, কাপোৰটো ইমান এটা বেয়া লগা নাই বাৰু, ঠিকেই আছে পেনটো মোটামুটি। পেনটো বাৰু ঠিকে আছে, কাপোৰ ঠিক আছে, কাপোৰটো মজা আছে, পেন ঠিক আছে। 350 350 টকাত লৈছিলোঁ এইটো। 350 টকীয়া পেন কেনেকুৱা লাগে পিন্ধি চাব লাগিব, ঠিকেই যেন লাগিছে। আজি কি নহওক এইটো হৈ গ'ল, এইটো আনবক্স কৰিম। মজাকৈ পলিথিনটো কাটি ল'ব লাগিব এতিয়া। এইটো গ্ৰেনাৰো ৱায়াৰলেছ মাইক্ৰ'ফোন। এইবোৰ ইয়াত ডিটেইলছটো দিছে ফ্লিপকাৰ্টত। এতিয়া মেইন বক্সটো আনবক্স কৰি লওঁ মই ধুনীয়াকৈ। এই ফুল ছেটআপ। এইটো ৰিচিভাৰ এটা আহিছে, যাৰ অকল টাইপ চি ছাপোৰ্ট কৰে, অৰ্থাৎ এণ্ড্ৰইড ফোনতহে ব্যৱহাৰ কৰিব পাৰিব এইডাল মাইক। কাৰণ ইয়াত আইফোনৰ কাৰণে যিটো জেক লাগে, ৰিচিভাৰ লাগে, সেইটো ইয়াত এভেইলেবল নাই, সেইটো নাই দিয়া। এইকেইটা হৈছে মাইককেইটা উলিয়াই লওঁ। এইটো এটা মাইক, চুইচটো বেক চাইডে আছে। এইটো একেৰাহে টিপি থাকিব লাগিব, তেতিয়া অন হ'ব। ৰিচিভাৰটো অন কৰিব লাগিব। এইফালে ব্লিংক কৰি আছে, 3টা ষ্টেপ আছে, দুবাৰ মাইক। এইটো মানে নইজ কেঞ্চেলেশ্যনৰ কাৰণে 2 নম্বৰটো ভাল কাম কৰে বুলি বহুতে কয়, কিন্তু মোৰ যোৱাবাৰ 1 নম্বৰটো ভাল কাম কৰিছিলে। এবাৰ কি হয় চাই লওঁ, যিহেতু মাইকত ডিষ্টাৰ্বেঞ্চ আছিলে। এবাৰ কি হয় চাব লাগিব। আৰু এটা মাইক দিছে, এইটো ৰিচিভাৰটো আপোনালোকৰ মোবাইলত য'ত চাৰ্জ দিয়ে, তো সেই কেবুলৰ জেগাত এইটো ভৰাই দিলে হ'ব ৰিচিভাৰটো। আৰু ছেটিংছত গৈ পিনি OTG কানেকশ্যনটো অন কৰি ল'ব। OTG কানেকশ্যন অন কৰিব লাগিব, তেতিয়াহে আচলতে কাম কৰিব। নহ'লে OTG কানেকশ্যন যদি আপুনি অন নকৰে এণ্ড্ৰইড ফোনত, তো কাম নকৰিব। এইটো মাইক আহিছে, মাইক নহয়, এডাল চাৰ্জিং কেবুল। বাট দুটা থাকে। এইডাল চাৰ্জাৰ টাইপ চি কেবল এডাল দিছে, এডাপ্টাৰ নাই। এডাপ্টাৰ আপুনি মোবাইলৰ এডাপ্টাৰত লগাই ল'ব লাগিব চাৰ্জ দিবলৈ। ইয়াৰ বেটেৰী বেকআপ মজা খালি। এইটো ইউজাৰ মেনুৱেল আছে, ইউজাৰ গাইডখন, ইউজাৰ মেনুৱেল লিখি থোৱা আছে। এইখন পঢ়ি ল'ব পাৰে, নাজানে যদি। অলৰেডি মই জানো ইয়াৰ ব্যৱহাৰৰ বিষয়ে, তো প্ৰব্লেম নাই।
তো ইয়াত কি আছে ৱাৰেণ্টি আছে ইয়াত ৱাৰেণ্টি আছে তো এইটো কিউ আৰ কোডটো স্কেন কৰিব লাগিব স্কেন কৰি পেলাই আপোনাৰ এইটো ফৰ্ম এখন দিব এখন ফিল আপ কৰিবলৈ ডিটেইলছ দিব লাগিব তো তেতিয়া ইছ্যু হৈ যাব আপোনাৰ নামত বছ মানে আৰু একো নাই তেনেকুৱা তো আপোনালোকে জানিবই ব্যৱহাৰ কৰিবলৈ দেখিছেনে ৰিচিভাৰটো ক'ত দিছে ৰিচিভাৰটো এনেকৈ প্লাগ ইন কৰিব লাগিব বেক চাইডে চুইচ আছে আৰু এইফালে চব ডিটেইলছ উইণ্ডপ্ৰুফ নেট আছে উইণ্ডপ্ৰুফ বতাহ নাহে এইটো লগাই ল'ব পাৰে ডিষ্টাৰ্বেঞ্চৰ কাৰণে এইটো আছে তাৰপিছত মাইক্ৰফোন ইণ্ডিকেটৰ আছে তাৰপিছত এই পিকচাৰত দেখাইছে ইণ্ডিকেটৰ কোনটো এইটো ইণ্ডিকেটৰ আছে ইয়াতে এইবোৰ এনেকৈ চুইচ দিলে অন হৈ থাকে এইটো ইণ্ডিকেটৰ আছে এইটো চব এইটো জ্বলি আছে ইণ্ডিকেটৰ তাৰপিছত কি দিছে মাইক্ৰফোন চাৰ্জিং পৰ্ট আছে বেক চাইডে এইটো চাৰ্জিং পৰ্ট ইয়াত প্লাগ ইন কৰিব লাগিব এইটো ধুনীয়াকৈ ইয়াৰ পিছফালে প্লাগ ইন কৰি চাৰ্জ দিব লাগিব জইন হৈ থাকে ভাগে ভাগে দিবলৈ নাই একেলগতে দিব পাৰিব এইটো এডাপ্টৰত ভৰাই দিব আৰু দুডাল এইটো মাইক্ৰফোনৰ পিছফালে দুটাতে প্লাগ ইন কৰিলে হৈ গ'ল একেলগতে চাৰ্জ হৈ যাব এইটো চাৰ্জ এনেকৈ দিব লাগিব ধুনীয়াকৈ এডাপ্টাৰ এটা ল'ব দেখিছে নহয় মই ইয়াতে এইটো প্লাগ কৰি দিলোঁ এডালেই হয় জইন কৰি থোৱা আছে ইয়াতে তো দুইটা মাইক একেলগতে চাৰ্জ হৈ থাকিব কানেক্ট হৈ আছে দুইটা বেটাৰী বেকআপ মজা আছে কিন্তু এইটো মই আপোনালোকক কৈ দিছোঁ মই নিজে পাইছোঁ তাৰপিছত কৈছে চাৰ্জিং পৰ্ট হৈ গ'ল মাইক্ৰফোন ক্লিপ আছে চাইন 4টো আছে এইটো মাইক্ৰফোন ক্লিপ এইটো আপুনি ধুনীয়াকৈ চাৰ্টত লগাই ল'ব ধুনীয়াকৈ কলাৰত লগাই ল'ব পাৰে তাৰপিছত চুইচ কি আছে 5টো চুইচ কি দেখিছে মই অলৰেডিটো আপোনাক ক'লোৱে এইটো চুইচ কি বেক চাইডে আছে লুকাই আছে এইটো তাৰপিছত পৰ্ট টু কানেক্ট ফোন এইটো পৰ্ট ৰিচিভাৰ এইটো যেতিয়া আপোনাৰ OTG কানেকশ্যন হৈ যাব মোবাইলটো প্লাগ ইন কৰাৰ পিছত এই ইণ্ডিকেটৰকেইটা এডাল যদি এটা মাইক যদি আপোনালোকে লগাই তো এটা ব্লিংক কৰিব গ্ৰীণ হৈ যাব আৰু দুইটা মাইক ইউজ কৰিলে দুইটা লাইট গ্ৰীণ হৈ যাব ৰিচিভাৰ ইণ্ডিকেটৰ আছে ৰিচিভাৰ ইণ্ডিকেটৰ দেখায় ইণ্ডিকেটৰ এইকেইটা ইণ্ডিকেটৰ হয় পোৰ্ট অফ ৰিচিভাৰ এইটো চাৰ্জিং পোৰ্ট ৰিচিভাৰ আছে চাৰ্জৰ কাৰণে ৰিচিভাৰ য'ত চাৰ্জ দিয়ে মোবাইলটো তাত আপোনালোকে এইটো প্লাগ ইন কৰিব লাগিব এইটো চব ঠিক এনেদৰে চ' মই ইয়াক এতিয়া ইউজ কৰি চাম ইউজ কৰি মই আপোনাক কৈছোঁ কেনেকুৱা লাগে আগৰ প্ৰব্লেম আছে নে নাই তো মই ইয়াত এটা মাইক ইউজ কৰিছোঁ তো মোৰ ৰিচিভাৰটোত ব্লু লাইন ইণ্ডিকেটৰ ব্লু লাইট জ্বলে এটা ইয়াত গ্ৰীণ মাইকটোত গ্ৰীণ আৰু ৰিচিভাৰত ব্লু লাইটটো জ্বলিব এটা ইণ্ডিকেটৰ জ্বলিব দুইটা লগালে দুইটা ইণ্ডিকেটৰ জ্বলিব চ' ই অন হৈ আছে মই ৰেকৰ্ডিং কৰিম এতিয়া ৰেকৰ্ড হৈ আছে অলৰেডি এইটো মাইকত ডেমো এটা দিম আপোনালোকক হেল্ল' গাইজ মই আপোনালোক সকলোকে পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ
সেইটোকে মই ক'লোঁ। এতিয়া আমি ইয়াৰ ৰেকৰ্ডটো শুনি চাম কেনেকুৱা লাগে। হেল্ল' গাইজ, আজি পুনৰ এটা নতুন ভিডিঅ' লৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো অলপো পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' গাইজ, আজি পুনৰ এটা নতুন ভিডিঅ' লৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো অলপো পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে দিছে ভিডিঅ'টো বেকগ্ৰাউণ্ডৰ সৰহকৈ আৱাজ এটা আহি আছে, হাৱা মৰাৰ নিচিনা। মই আকৌ এবাৰ ট্ৰাই কৰি চাইছোঁ। তো মই এবাৰ এই বাৰ্ডটো লগাই চাইছোঁ, যিটো ৱাইনটো কেঞ্চেলেশ্যন কৰে। বতাহ বলিলে সেইটো আৱাজটো নাহে বুলি কয়। চ' মই চাওঁ এবাৰ। হেল্ল' গাইজ, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। অভাৰঅল আপোনালোকে চাব পাৰে প্ৰত্যেকটো ভিডিঅ'তে মই বিভিন্নভাৱে ট্ৰাই কৰি চালোঁ। তো বেকগ্ৰাউণ্ডৰ চাউণ্ড এটা আহিয়ে থাকে, বতাহ মৰা নিচিনা সৰহকৈ। ৰিমুভাৰ দুইটা লগাই চালোঁ, কিন্তু এটা কাম নাই। এইটো হওক বা এইটো কাম নকৰিছে ভালকৈ। হয়তো আকৌ ৰিটাৰ্ণ দিব লাগিব, ৰিফাণ্ড কৰিব লাগিব। এইটো প্ৰডাক্ট নহ'ব নেকি? মই আকৌ পুনৰ ভালকৈ চাই পিনি আপোনালোকক ক'ম বাৰু, কিন্তু ঠিক হ'ব যেন লগা নাই। যদি কিবা আপডেট আহে, ভাল কৰিব পৰা কিবা সুবিধা থাকে বা কিবা ছেটিংছ আছে ইয়াৰ ভিতৰত কৰিবলগীয়া, যদি মই নাজানিছোঁ, তেতিয়া মই নতুন ভিডিঅ'ত মই কৰিম। কিন্তু বেষ্ট বুলি ক'ব নোৱাৰি, ঠিক নাই। বেকগ্ৰাউণ্ডত চানাই থাকিব ভিডিঅ' বনালে ঠিক নালাগিব। তাতকেতো এইডাল ভাল, এইডাল 1000 টকা লৈছে, অফাৰো চলি আছিলে, 1000 টকা লৈছে। এইডাল লৈছিলোঁ মই ৱাইড মাইক। বয়া কোম্পানী হয়, বেষ্ট কোম্পানী। বয়া বহুত নামী কোম্পানী, দামী কোম্পানী হয়। এই কোডাল লৈছোঁ, বাকীবোৰ 150, 200, 300 টকা। এইডাল লৈছিলোঁ মই 700 টকা। 700 নে 750 এনেকৈ কিবা এটা লৈছিলোঁ। এইডালে ৰেকৰ্ডটো শুনিলে গম পাব, কোনো ডিষ্টাৰ্ব হৈছে, পূৰা ক্লিয়াৰ চাউণ্ড আহে। আপোনালোকক মই ডেমো এটা দেখাইছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ' লৈ মই আপোনালোক সকলোকে মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম বয়া মাইকৰ বিষয়ে। এডাল ৱায়াৰ মাইক হয়, ইয়াৰ চাউণ্ডটো কিমান ক্লিয়াৰ আপোনালোকে এই ভিডিঅ'টো ভালকৈ চালে গম পাব যে কিমান ক্লিয়াৰ। আগৰডালৰ তুলনাত এডাল কিমান ক্লিয়াৰ চাউণ্ড আহিছে। Hello students, welcome to my channel Study Care 123. Welcome to my channel Study Care 123. Finally guys, এটা ডিসেন্ট সাউন্ড শুনিবলৈ পাইছোঁ। ডিসেন্ট সাউন্ড ওলাইছে, কাম কৰিছে। লেভেল 3 যেতিয়া মই লৈ ল'ম নইজ কেঞ্চেলেশ্যনৰ, যিটো লাইট ব্লিংক কৰি আছে মাজৰটো, মই 3 নম্বৰ ৰাখিছোঁ। তো তেনেকৈ ৰেকৰ্ডিং কৰি লত এটা ভাল ভইচ পাইছোঁ। চ' ফাইনেলি মই এইটো ইউজ কৰিব পাৰিম এতিয়া লেভেল 3 লৈ পিনি। লেভেল 3লৈ কেনেকৈ আনিব আপোনালোকে যদি এইটো লওঁ বুলি ভাবে, কোনোবাই অলৰেডি লৈছে। তো যেতিয়া পিছফালৰ এই চুইচ এবাৰ ক্লিক কৰিব, তো ই এবাৰ ব্লিংক কৰে। মই যেতিয়া আকৌ এবাৰ কওঁ, এবাৰ এইটো মই ফাৰ্ষ্ট নইজ কেঞ্চেলেশ্যন ৰাখিছোঁ। ফাৰ্ষ্ট ষ্টেপটো, ছেকেণ্ড ষ্টেপত আকৌ এবাৰ টিপিব, এবাৰ দুবাৰ ব্লিংক হ'ল, দেখিছেনে? 3 নম্বৰ ৰাখিলে এইটো চাওক, এবাৰ, দুবাৰ, 3বাৰ। এইটোত ভালকৈ কাম কৰে। চ' 3 নম্বৰ ষ্টেপত ৰাখি নইজ কেঞ্চেলেশ্যনটো আপুনি এইটো কাম কৰিব পাৰে।
মই চাওঁ এসপ্তাহ পৰ্যন্ত, এসপ্তাহলৈকে মোৰ ৰিটাৰ্ণ পলিচি এভেইলেবল আছে। তো এসপ্তাহ চাম মই ইউজ কৰিব পাৰোঁ নেকি। ভৱিষ্যতলৈকে যদি মই ইউজ কৰিব পাৰোঁ তেতিয়া মই ৰিটাৰ্ণ নকৰোঁ, নহ'লে কিন্তু ৰিটাৰ্ণ কৰিব লাগিব। চ' ভিডিঅ'টো আজিলৈ ইমানেই। এটা কথা ক'বলৈ থাকি গ'ল, এইটো আপোনালোকে দৌৰ কয় 30 মিটাৰমান গ'লোঁ আঁতৰৰ পৰাও ভিডিঅ' ৰেকৰ্ড কৰিব পাৰি। এইটো চেক নাই কৰা, মই পিছলৈ চেক কৰিলে আপোনালোকক মই নতুন এটা ভিডিঅ'ত দেখুৱাম। যিহেতু এতিয়া কেমেৰামেন নাই মোৰ ভাগৰ, চ' মই এতিয়া মোৰ সুবিধাজনক নহ'ব। চ' এই মাইকটো অন কৰিবৰ কাৰণে আপোনালোকে একেৰাহে পিছফালৰ ছুইচটো টিপি ৰাখিব, একেৰাহে টিপি ৰাখিব অকণ সময়, তো ই ষ্টাৰ্ট হৈ যাব। এইটো ইণ্ডিকেটাৰকেইটা ভালকৈ চাওক। এইটো নইজ কেঞ্চেলেশ্যন মাজৰটো, তলৰটো বেটাৰী, আৰু ওপৰটো হৈ গ'ল মিউট আৰু আনমিউট। আনমিউট হৈ থাকিব লাগিব, তেতিয়া চাউণ্ডটো ৰেকৰ্ড হ'ব। যদি মিউট হয় চাউণ্ডটো ৰেকৰ্ড নহয়। একেৰাহে যদি মই স্পীড দুবাৰ এনেকৈ দিওঁ তো সেইটো অন হৈ যাব। যিহেতু মই এতিয়া OTG কানেকশ্যন কৰা নাই, তেতিয়া সি নাই হোৱা, নহ'লে হ'লহেঁতেন। কানেক্ট হোৱা নাই OTG কানেক্ট হৈ গ'ল। এইটো চাওক, লাইটটো ব্লিংক কৰিলে নে মিউট। এতিয়া যিডোখৰ মই এইটো অন কৰি ৰাখিছোঁ সেইটো মোৰ ভইচ ৰেকৰ্ড নহ'ব, সেইটো মিউট হৈ যাব। আনমিউট কৰি ল'ব, সেইটো কিবাৰ প্ৰয়োজন নাই। ওপৰতো একো নকৰিব, মাজতো কেঞ্চেলেশ্যন হয়। ত' ইয়াক মই আৰু এবাৰ ক্লিক কৰিম, তেতিয়া এবাৰলৈ আহিলে। আকৌ এবাৰ কৰিম, মাইক এইটো নইজ কেঞ্চেলেশ্যনৰ ছেকেণ্ড ষ্টেপ। আকৌ এবাৰ কৰিম, থাৰ্ড ষ্টেপ। ইমানেই। থেংকছ ফৰ ৱাটছিং।